ডিব্ৰুগড়লৈকো শিপাইছে নেকি শ্বেয়াৰ ষ্টকত বিনিয়োগ কেলেংকাৰী? টিবি ষ্টক ব্ৰকিঙৰ বিশাল জাল ৰাজ্যৰ সকলো কোণলৈ প্ৰসাৰিত হৈছে নেকি? দীপাংকৰৰ লুণ্ঠন কাহিনীয়ে ৰাজ্য তুলপাৰ লগাই থকাৰ সময়তে পোহৰলৈ আহিছে আন এক শিহৰণকাৰী ঘটনাৰ তথ্য। ষ্টক মাৰ্কেটৰ প্ৰলোভনেৰে ডিব্ৰুগড়ত এজন যুৱকে লুটিলে 200 কোটিৰো অধিক টকা। কিন্তু কোন এই যুৱক? এতিয়াও এই যুৱকজনৰ বিৰুদ্ধে ৰুজু হোৱা নাই কোনো বিত্তীয় কেলেংকাৰীৰ গোচৰ। কিন্তু দীপাংকৰ বৰ্মনৰ পথকেই অনুসৰণ কৰি ইতিমধ্যে এই যুৱকজনে আত্মসাত কৰিছে বহু বিনিয়োগকাৰীৰ ধন। বিনিয়োগকাৰীৰ ধন উভতাই আজি দিম কালি দিম কৰি ইতিমধ্যে যুৱকজনে আভুৱা ভাৰি আহিছে অজস্ৰজনক। 30 অনুৰ্ধৰ এই যুৱকজনৰ প্ৰলোভনৰ জালত ভৰি দি ইতিমধ্যে বহুজনে লাখ লাখ টকা বিনিয়োগ কৰিছিল যদিও দীপাংকৰ বৰ্মনৰ কাণ্ডৰ পিছতে ভয়ংকৰ আশংকাৰ মাজত সোমাই পৰিছে বিনিয়োগকাৰীসকল। জানোচা টিবি ষ্টক কেলেংকাৰীৰ অনুৰূপ কাণ্ড তেওঁলোকৰ ক্ষেত্ৰতো ঘটে। ইফালে লুণ্ঠনকাৰী যুৱকজনৰ বিলাসিতাৰ চমকেও হতভম্ব কৰি তুলিছে বহুজনক। কাৰণ এই যুৱকজনে হেনো মাহেকৰ মূৰে মূৰে সলাই বিলাসী নহয়। প্ৰাপ্ত তথ্য অনুসৰি অসমীয়া চিনেমা নিৰ্মাণতো ধন বিনিয়োগ কৰা যুৱকজনে চিনেমা নিৰ্মাণ কৰিবলৈ ডুবাইলৈ নিছিল অভিনেতা অভিনেত্ৰী। ডুবাইৰ বুৰ্জ খালিফাৰ 9 লাখ টকীয়া ৰূপত ৰাখিছিল অভিনেত্ৰী। দীপাংকৰ বৰ্মনৰ দৰেও এই যুৱকে ইতিমধ্যে ডিব্ৰুগড়কে ধৰি ৰাজ্যৰ আন বিভিন্ন কোণলৈ সম্প্ৰসাৰণ কৰিছে প্ৰলোভনৰ বৃহৎ নেটৱৰ্ক। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।